Good morning, student. Aji onokolini noy dokhomik tinir ek number prosnor khomadan kurim. Iyar agote onokolini 9.2 prosno kaita manor khomadan kuri diya hoyse. Tomaloke moi jitu etia moi video upload koriboloi goi asu. Tomaloke etu bhal koi sabaru nijor bohit note kori loba. এই প্রশ্নের উত্তরটো মই আগতিয়া কৈ কৰি লৈছো এতিয়া মই তোমালোকক বুজাই দিয়াৰ চেষ্টা কৰিম এক নম্বৰ প্ৰশ্নটোত দিয়া আছে যে এই যেটো এবিসি ত্ৰিভুজ এই এবিসি ত্ৰিভুজৰ এডি মধ্যমাৰ ওপৰত ই যিকোনো এটা বিন্দু আমি প্ৰমাণ কৰিব লাগে যে এবিই ত্ৰিভুজৰ কালি আৰু এচিই ত্ৰিভুজৰ কালি এই ত্ৰিভুজটো চাই লোৱা এবিই ত্ৰিভুজ আৰু এ চি ই ত্ৰিভুজ এইটো এই দুইটা ত্ৰিভুজৰ কালি আমি সমান দেখুৱাব লাগে মই কি লিখিছোঁ দিয়া আছে এ ডি ত্ৰিভুজ এ বি চিৰ মধ্যমা এতিয়া মধ্যমানো কি সেইটো বুজি লওঁ চাই লোৱা এইটো এটা ত্ৰিভুজ আঁকিছোঁ মই এই ত্ৰিভুজৰ নাম দিয়া হ'ল পি কিউ আৰ এই কিউ আৰ বাহুটোৰ মধ্যবিন্দু ধৰিছোঁ এছ পি কিউ বাহুৰ মধ্যবিন্দু ধৰিছোঁ টি পি আৰ বিন্দুৰ পি আৰ বাহুৰ আৰু পি কিউ বাহুটোৰ মধ্যবিন্দু ধৰিছোঁ ইউ ঠিক আছে এতিয়া এই পি শীৰ্ষবিন্দুৰ পৰা বিপৰীত বাহু কিউ আৰলৈ যিডাল ৰেখাখণ্ডত টানিছোঁ সেইটো হৈছে এই ত্ৰিভুজৰ এডাল মধ্যমা একেদৰে এই কিউ বিন্দুৰ পৰা শীৰ্ষবিন্দুৰ পৰা অপজিট যিটো বাহু আছে পি আৰ তাৰ মধ্যবিন্দুলৈ যিডাল ৰেখাখণ্ডটো না হ'ল সেই দুয়োডাল সেইটো হৈছে এডাল মধ্যমা একেদৰে এই আৰ বিন্দুৰ পৰা যিডাল ৰেখাখণ্ডটো না হৈছে ইউলৈ ইউ বিন্দুলৈ এই যিটো ৰেখা আৰ ইউ ৰেখা এই আৰ ইউ ৰেখাটো এই ত্ৰিভুজটোৰ এটা মধ্যমা অৰ্থাৎ এই ত্ৰিভুজৰ তিনিডাল মধ্যমা এটা পাইছোঁ কিউ টি আৰু এটা পাইছোঁ পি এছ আৰু এটা হৈছে আৰ ইউ বুজি পাইছা গতিকে এইবিলাকক কি বুলি কয় মধ্যমা বুলি কয় অৰ্থাৎ ত্ৰিভুজৰ মধ্যমা এনেকুৱা এডাল ৰেখাখণ্ড যোনটো ৰেখাখণ্ড ত্ৰিভুজৰ শীৰ্ষবিন্দুৰ পৰা তাৰ বিপৰীত বাহুৰ মধ্যবিন্দুলৈকে টনা হয় বুজি পাইছা কথাটো আচ্ছা এতিয়া এইটো মধ্যবিন্দু আছে বি চিৰ মধ্যবিন্দু ডি গতিকে ইয়াৰ পৰা শীৰ্ষবিন্দুৰ পৰা বি চিলৈ টনা হৈছে এ ডি এইটো মধ্যমা ই বিন্দুৰ হৈছে মধ্যমাৰ ওপৰত থকা যিকোনো এটা বিন্দু কি লিখিছোঁ ই এ ডিৰ ওপৰত থকা যিকোনো এটা বিন্দু প্ৰমাণ কৰিব লাগে যে এৰিয়া অফ ট্ৰাইংগুল এ বি ই ইজ ইকুৱেল টু এৰিয়া অফ ট্ৰাইংগুল এ চি ই এ বি ই এই ত্ৰিভুজটো এই ত্ৰিভুজটো এ বি ই এই ত্ৰিভুজ এই ত্ৰিভুজটো কালি আৰু এ চি ই এই ত্ৰিভুজটোৰ কালি আমি কি কৰিম সমান বুলি দেখুৱাম প্ৰমাণ যিহেতু এ ডি ত্ৰিভুজ এ বি চিৰ মধ্যমা এতেকে এ বি ডি ত্ৰিভুজৰ কালি আৰু এ চি ডি ত্ৰিভুজৰ কালি সমান এই মধ্যমাৰডালে এই ডাঙৰ ত্ৰিভুজ যিটো মূল ত্ৰিভুজ এ বি চি ত্ৰিভুজ সেই ত্ৰিভুজটোক দুটা ত্ৰিভুজত বিভক্ত কৰিছে এটা হৈছে এ বি ডি ত্ৰিভুজ আৰু এটা হৈছে এ চি ডি ত্ৰিভুজ ভালকৈ চোৱা এই দুইটা ত্ৰিভুজ গঠন হৈছে উৎপন্ন হৈছে এই দুইটা ত্ৰিভুজৰ কালি কি হয় সমান হয় ত্ৰিভুজৰ যিকোনো এডাল মধ্যমাই ত্ৰিভুজটোক সমান কালি বিশিষ্ট দুটা ত্ৰিভুজত বিভক্ত কৰে ইয়াত মই লিখি দিছোঁ ত্ৰিভুজৰ মধ্যমাই ত্ৰিভুজটোক দুটা একে কালি বিশিষ্ট ত্ৰিভুজত বিভক্ত কৰে বুজি পাইছা আকৌ ই ডি ত্ৰিভুজ ই বি চিৰ মধ্যমা আকৌ চাই লওঁ এইটো ই বি চি ত্ৰিভুজ দেখিছা ই বি চি ত্ৰিভুজ আৰু ই ডিক মধ্যমা বুলি কিয় কোৱা হ'ল ডি হৈছে বি চি বাহুৰ মধ্যবিন্দু ইৰ পৰা ৰেখাখণ্ডডাল টনা হৈছে গতিকে ই কি হ'ব মধ্যমা হৈ যাব আচ্ছা এতিয়া এতেকে ই বি ডি ত্ৰিভুজৰ কালি আৰু ই চি ডি ত্ৰিভুজৰ কালি সমান কেনেকৈ হ'ব চোৱা ছবিত চোৱা
E B D ত্রিভুজ এই যেটো ত্রিভুজ E B D ত্রিভুজ এই ত্রিভুজৰ কালি E C D ত্রিভুজৰ কালিৰ কি হ'ব সমান হ'ব অতিকে কিয় সমান হ'ব কাৰণ মধ্যমাই ত্রিভুজটো সমান কালি বিশিষ্ট দুটা ত্রিভুজত কি কৰে বিভক্ত কৰে এইটো আমি দিলো কি দুই নম্বৰ ইকুৱেশ্বন এতিয়া এক নম্বৰ আৰু এক নম্বৰৰ পৰা দুই নম্বৰ আমি বিয়োগ কৰিম এক নম্বৰৰ লেফট হেণ্ড চাইডত আছে এৰিয়া অফ ট্ৰায়াংগল এ বি ডি দুই নম্বৰৰ লেফট হেণ্ড চাইডত আছে এৰিয়া অফ ট্ৰায়াংগল ই বি ডি চ' এৰিয়া অফ ট্ৰায়াংগল এ বি ডি মাইনাছ এৰিয়া অফ ট্ৰায়াংগল ই বি ডি ইয়াত এক নম্বৰৰ ৰাইট হেণ্ড চাইডত আছে এৰিয়া অফ ট্ৰায়াংগল এ চি ডি আৰু দুই নম্বৰৰ ৰাইট হেণ্ড চাইডত আছে এৰিয়া অফ ট্ৰায়াংগল ই চি ডি দেয়াৰফৰ ইন হেণ্ড ৰাইট হেণ্ড চাইড কি হ'ব এৰিয়া অফ ট্ৰায়াংগল এ চি ডি মাইনাছ এৰিয়া অফ ট্ৰায়াংগল ই চি ডি এতিয়া এ বি ডি ত্ৰিভুজৰ কালি পৰা আমি ই বি ডি ত্ৰিভুজৰ কালি বিয়োগ কৰিম বিয়োগ কৰা মানে বাদ দিয়া চোৱা এ বি ডি ত্ৰিভুজৰ কালি এইখিনি কওঁতে আমি এই গোটেই এৰিয়াখিনি বুজাইছে হয় নহয় ভিতৰৰ গোটেই জেগাখিনি ইয়াৰ পৰা আমি ই বি ডিখিনি বাদ দি দিম কোনখিনি বাদ দিম এইখিনি এৰিয়াটো আমি কি কৰি দিম বাদ দি দিম বাদ দি দিম বাদ দিলে আমাৰ কোনটো এৰিয়া থাকিব এই খালী জেগাখিনি দেখিছা ন এইখিনি থাকিব এইখিনি কি হয় কোন ত্ৰিভুজৰ কালি এ বি ই ত্ৰিভুজৰ কালি গতিকে এইটো কি কি হ'ব এৰিয়া অফ ট্ৰায়াংগুল এ বি ই একেদৰে এ চি ডি ত্ৰিভুজৰ পৰা এই এ চাই লোৱা এ চি ডি ত্ৰিভুজৰ পৰা আমি এইটো ত্ৰিভুজৰ কালিখিনি বা এৰিয়াখিনি আমি কি কৰিম মাইনাছ কৰি দিম মানে আমি বাদ দি দিম বাদ দিলে আমাৰ এই খালী জেগাখিনি থাকিব এইখিনি হৈছে এ ই চি ত্ৰিভুজৰ কালি গতিকে কি লিখা হৈছে ইজিকুৱেল টু এৰিয়া অফ ট্ৰায়াংগুল এ চি ই এইটোহে আমি প্ৰমাণ কৰিব লাগে এতেকে প্ৰমাণিত হ'ল আজিলৈ ইমানখিনিয়ে ধন্যবাদ।